Hello, good evening. কি খবৰ আপোনালোকৰ? আশা কৰিছো সকলে ভালে আছে। Right? So, আহি গৈছো আৰু নতুন এটা expected paper লৈ কেনে new expected paper for the upcoming Apex Bank 2026. Right? I hope মোৰ আৱাজ সবে শুনা পাই আছা। Right? শুনা পাই আছা সবে ধুনীয়াকে? Hello sir, নমস্কাৰ। নমস্কাৰ madam. So Apex Bank expected paper number 15. So ইয়াৰে আগতে আমি 14খন পেপাৰ আমি অলৰেডি কমপ্লিট কৰি থৈছো। যোনে চাইছা গুড, যোনে চোৱা নাই ইয়াৰ আগতে 14খন পেপাৰ হৈ গৈছে। 14খন পেপাৰ তোমালোকে চাই লবা। ঠিক ঠিক আছে। Hi. Good evening sir. Mr. Crush Renew আহিছে Prabhajita ma'am. Mr. Crush sir মোৰ name Kankil Medhi. Kankil Medhi. If I'm pronouncing wrong, please don't mind her. ঠিক আছে 6736 Kankil Medhi. ঠিক আছে চলো without wasting any time, let's start the class, right? Let's start the class. So first question to etu simplification. I hope তোমালোকে ফটাফট কৰি লবা দিয়া and your timer starts now. চলো কৰা এটো কৰা simplification আহি গৈছে কৰা easy simplification তবে বদমাছ রুলটো ফলো কৰি লবা আজি কোয়েশ্চন কিন্তু এছামিজত নাই হা সো আজি অলপমান এডজাস্ট কৰি লবা জনে জনে ডেইলি মোৰ ক্লাস কৰা হা ঠিক আছে কোয়েশ্চনস আজি এছামিজত নাই তাউনে অকল ইংলিশতহে আছে ওকে দিয়া প্লিজ সলভ দিস বদমাছ রুলটো লগোৱা সলভ কৰা সেশনটো লাইক কৰি দিবা চলো জনে জনে চাই আছে আহা ফটাফট আহা ক্লাস স্টার্ট হৈ গৈছে আহা এনসার আইছে কাবাৰ দিয়া যাৰ যাৰ এনসার আইছে গুড যাৰ এনসার আহা নাই এবাৰ চাই লবা এতিয়ালৈকে কাৰো এনসার মই পোৱা নাই কমেন্ট সেকশনত ঠিক আছে আহা সলভ কৰো ঠিক আছে তো এইটো কিমান হৈ যাব দিস ইজ 5/10 5/2 হৈ যাব মাইনাস এইটো কিমান হৈ যাব 7/4312 into 6/5 correct ফাৰ্স্ট এইটো কৰিব লাগিব ঠিক আছে প্লাস এইটো কিমান হৈ যাব 5 এইটো মাল্টিপ্লাই 25 হৈ যাব এইটো 5 হৈ যাব ৰাইট সো এইটো তোমাৰ কিমান আহিব 14/3 into 14/3 into কি আহিব কোৱা 14/3 into 9/10 into প্লাস আহিব ন সরি 8 প্লাস এইটো হৈ যাব তোমাৰ 5 because এইটো কি হৈ যাব 1/5 into 25 so 5 হৈ যাব ঠিক আছে ওকে so 5/2 minus এইটো কিমান হৈ যাব 42 divided by এইটোতে কাটি দিও না 62 so 7/10 হৈ যাব ডাইৰেক্টলি right 7/10 হৈ গল 7/10 হৈ যাব ঠিক প্লাস এইটো যাব তোমাৰ 2725 right so 7321/5 plus 5 correct এখিনি হৈ আছে এতিয়া আমি কি কৰিব পাৰো কোৱা তো এইটো হৈ আছে তোমাৰ 5/2 minus 7/10 plus 21/5 plus 5 এই plus 5 টো বাদ দিয়া আমি ইয়াতে multiply 5 কৰি লওঁ তলত just to make the denominator same into 2 কৰি লওঁ ইয়াতে into 2 কৰি লওঁ ঠিক আছে এতিয়ালে কিমান আহি যাব 5525 divided by 5 to 10 minus 7/10 plus এইটো কিমান হৈ যাব 42
2 divided by 5 to 10 plus 5, right? এইখিনি হৈ আছে তো প্লাস আগে যদি আমি কৰি লওঁ কিমান হৈ যাব 5 6 7 7 আহি যাব আৰু 4 5 6 67 by 10 minus 7 তো এইটো হৈ যাব তোমাৰ 6 by 10, right? 67 by 10 আহি যাব তো 60 60 by 60 by 10 আহি যাব 60 by 10 so plus 5 that is 6 plus 5 is 11 so option number C আহিছে কাবাৰ option number C আহিছে C for ha right very good Dipanjali good evening jone jone answer disa very good Badmasul tumone answer disa C for Saraidew will be the right answer, right? C for Saraidew will be the right answer, right? Correct ঠিক আছে সকলো এটো কৰিব পাৰিছে চাগে ঠিক আছে দিয়া চলো moving on to the next question to এটো হল তোমালোকে চলো এটো কোনসা কৰা next question to কৰা দিয়া টাইম দি দিছো টাইমাৰ দি দিছো কৰা জনে জনে ক্লাস চাই আছা প্লিজ লাইক ঠিক আছে আহিছে কাবাৰ আনসাৰ 70 আহিছে হা 70 আনসাৰ আহিছে বাকি বিলাকৰ তুমন 70 দীপাঞ্জলি 70 বাকিবোৰ আনসাৰ দিয়া দিয়া বাকিবোৰ আনসাৰ দিয়া ঠিক আছে so ইয়াতে কোৱা হৈছে a train when moves at an average speed of 40 km per hour reaches its destination on time when its average speed decreases by 35 km per hour then it reaches its destination 15 minutes late find the distance correct so এনেকুৱা টাইপৰ question মই কৰোৱা নাই ক্লাছত মই ইয়াতকৈ আগতেও কৰাইছো so ইয়াতে মই কৈছিলো distance of formula টা লগাই লবা distance of formula কি লগাব দিছিলো x into y divided by x minus y into delta t that is the time difference, right? so ইয়াতে কিমান আহি যাব 40 into 35 divided by 40 minus 35 into delta t kiman 15 minutes late so 15 divided by 60 kyo korisu I have just converted this minute to hours correct to divide kori disu 60 ahi goise okay so etia was calculate kora kiman hoi jabo tumar etu this is 40 into 35 divided by 5 into 15 etu 4 ja 1 by 4 aibo no 15 4 60 1 by 4 to 4 etu cancel ho jabo 10 ahi gol 5 edi etu jabo 2 ahi gol to basil tumar 70 kilometer so 70 kilometer option number kuntu B for Bongaigaon will be the right answer correct B for Bongaigaon C gune dia C kyo dila ko দীপাঞ্জলি সি দিছিলে যে আচ্ছা আগৰটো হ'ব পাৰে ওকে ওকে ঠিক আছে চলো ঠিক আছে যোনে যোনে দি আছা এনসাৰ ভেৰি গুড ৰাইট তো এতিয়া নেক্সট কোৱেশ্চনটো আগবাঢ়িছো নেক্সট কোৱেশ্চনটো দিয়া সলভ কৰা এইটো সলভ কৰা আহিছে কাবাৰ এনসাৰ কোৱা
তাৰ গ্ৰুপ এটা খুলি দিয়ক আপোনাৰ মোৰ গ্ৰুপ খুলিবা তানে টেলিগ্ৰামৰ কথা কৈছা ঠিক আছে মই এবাৰ কথা পাতি লওঁ ইফ দ্যাট ইজ পসিবল তো মই নিশ্চয় এটা গ্ৰুপ খুলি ল'ম ঠিক আছে দিয়া এইটো এনসাৰটো কোৱা এইটো এনসাৰটো ইজি তোমালোকে পাৰিব লাগে এইটো ইমান টাইমটো লাগিব নালাগে এনসাৰ এ আহিছে নেকি বাকীবিলাকৰ এনসাৰ অহা নাই যে চোৱা ইয়াতে কি কৈছে ইয়াতে কৈছে তিলক salary increases by 15% in the first year decreases by 20% in the second year and increases by 25% in the third year so প্ৰথম বছৰত কি হয় 15%ৰ বৃদ্ধি হয় তাৰপিছত 20% কমি যায় তোমাৰ সেকেন্ড বছৰত আকৌ থাৰ্ড বছৰত তোমাৰ 25%ৰ বৃদ্ধি হয় ঠিক আছে কৈছে কি if tilak salary after 3 years is 23,000 টকা then salary কিমান তিলকৰ salary কিমান আছিল in the beginning of the 3 years so ইয়াতে যোনটো বেস্ট যোনটো ৰুল আছে যোনটো আমি ইউজ কৰিম ইয়াতে হেতু হল আমি কি লিখিম let the salary be x first of the x salary আছিল okay এতিয়া the salary বাঢ়ি গল 15% so 100 by 15 by 115 by 100 115 by 100 15% decrease হৈ গৈছে increase হৈ গৈছে তাৰ পিছত কৈছে decrease হয় by 20% so 20% decrease হৈ গল তো বাছিল 80% right 80% বাছি গল এতিয়া কৈছে increases by আকৌ 25% so 125 by 100 is equal to কিমান 23 000 বাস এখিনি ক্যালকুলেট কৰি আমাৰ x টো উলালে হৈ গল x will be the initial salary of tilak এটোৱে উলাব লাগে আনসাৰটো হয়নে এটোৱে আনসাৰটো উলাব লাগে তো আহা সলভ কৰো সো 25 5 25 4 হৈ গল গলগে এটো তো এটো 23 এটো 23 ৰ 5 গুণ হয় 23 এদি এটো মই যদি কাটো তো 1000 বাছি যাব আৰু 23 এদি এটো কাটিলে 5 গুণ হৈ গল কারেক্ট ঠিক আছে এই 25 4 দি গল 25 4 তো 4 এটো আহিব 2 দি রাইট তো এটো আহি যাব তোমাৰ আকৌ 2 সো তোমাৰ x ৰ ভ্যালু কিমান আহি যাব 20,000 A for Amingao is the right answer right A for Amingao is the right answer right Tumon Dipanjali very good answer to আহিব তোমাৰ 20,000 ঠিক আছে 20,000 so this is a way to solve the question ইয়াৰ বাহিৰেও কি কৰিব পাৰি চোৱা 15% মানে কিমান কোৱাচোন 15% মানে তোমাৰ হৈ যায় কিমান 3/20 হয়নে 15% means কেনেকে 15 by যদি মই 100 কৰো তো 5 3 15 520 20 পৰা 3/20 তো এটুক মই এনেকে লিখিব পাৰো because increase কৈছে ন যদি increase কৈছে so 20 পৰা 23 হৈ যাব তো হেনেকে decrease by 20% so 20% means কি 20% means আমি জানো 1/5 হয় right so 1/5 মানে কি decrease কৈছে দেখো 5 ৰ পৰা 4 হৈ গল তাৰ পিছত আকৌ কি কৈছে increases by 25% so 25% means কিমান 25% means 1/4 হয় তো 4 ৰ পৰা 5 হৈ গল এনেকে তোমালোকে এখিনি গটে মাল্টিপ্লাই কৰি এপিনে গটে মাল্টিপ্লাই কৰি দেন ইকুৱেট কৰি এনেকৈ কৰিব পাৰি so there are different ways this is method number 2 this is method number 1 তোমালোকে যোনটো মেথড ইউজ কৰিব পাৰা ইউজ কৰিলে হল আনসাৰটো আনিলে হল correct option number A is the right answer okay next দিয়া এটো কোৱেশ্চন সলভ কৰা দিয়া এটো সলভ কৰা মই মেথড 2 ৰে কৰিছো ঠিক আছে মেথড 2 ৰে কৰিছা গুড বাট মেথড 1 টু সলভ মেথড 1 টু বুজি কিনে হেতু ইমপ্লিমেন্ট কৰা ট্রাই কৰা what you do এনেকুৱা টাইপৰ কোৱেশ্চনস আকৌ মই কৰাম বা এই কোৱেশ্চনটোকে তুমি মেথড নম্বৰ 1 এদি কৰা তুমন ৰাইট তুমন তুমি মেথড নম্বৰ 1 এদি আকৌ এবাৰ কৰা ঠিক আছে যোনটো মই কৰাইছো কি x লৈ কিনে 15% যদি বাঢ়িছে 115 হৈ গল যদি 20% কমিছে তো 80% বাছিল হেনেকে হে মেথডটো দি কৰা হেতু ডাইৰেক্ট আনসাৰ ওলাব আৰু তা তুমি ds লগালে হল ডিজিটাল মেথড লগালে হল এটা ইকুৱেট কৰিব নালাগে একো বস্তু ডাইৰেক্টলি তোমাৰ আনসাৰটো আহি যাব নহলে ইকুৱেট কৰি কিনে আনসাৰটো আহিব লাগে ঠিক আছে
দিয়া so ইয়াতে আমি দেখিলে গম পাও কি this is a cube b cube a square b square and this is ab so আমি ইয়াতে কোনটো আইডেন্টিটি লগাব লাগে আমি ইয়াতে আইডেন্টিটিটো লগাব লাগে a cube minus b cube right so identity যোনটো হল a cube minus b cube is equal to a minus b into a square plus b square minus ab plus ab right this is the identity right right a cube minus b cube formula etu হৈ গল right আৰু যদি খুধে a cube plus b cube খুধে তেতিয়া হলে কি হৈ যাব this is a plus b into a square plus b square minus ab হৈ যাব right এই দুটা ফর্মুলা হৈ গল so যদি আমি ইয়াতে যদি পুট কৰো তেতিয়া হলে this is what a cube minus b cube so ইয়াৰ জায়গাত যদি মই লিখো a minus b into a square plus b square minus sorry plus ab divided by this is a square plus ab plus b square so I can directly say this and this get cancel হৈ যোৱাৰ লগে লগে বাছিল মোৰ তাত only a minus b so a minus b is equal to কি হ'ব 0.96 minus 0.1 that comes up to 0.86 option number c for Saraidew will be the right answer correct c for Saraidew will be the right answer সকলোৰে answer এটো আহিছে right সকলোৰে এটো answer আহিছে correct তুমনে answer দিছা দীপাঞ্জলি answer দিছা very good তুমি যদি answer দিছা very good 9 জন মানুহে ক্লাস চাই আছে তোমালোকে ক্লাস লাইক কৰিব লাগে নাই হে ক্লাস লাইক কৰি দিবা Marco 112 0.86 okay moving to the next question চলো এটো সলভ কৰা এটো কাৰণে হাৰ্ডলি মই তোমালোকক কিমান দিও আৰু কিমান কম হিমাশ্ৰী মালাকাৰ okay ঠিক আছে এতিয়া এটো এনসারটো কোৱা দিয়া এনসার আহা নাই কাৰো কিয় ভাই এনসার কিয় আহা নাই 0000 আইছে ঠিক আছে এটোটো একো কৰিবই নালাগে pretty very good right answer right Marco 0 good 0 very good 1 কিয় আহিব তুমন আরে 1 কিয় আহিব 1 তো কিটো আহিবই নোৱাৰে চোৱা 1045 কি 1 minus 1045 is 1 only so 1 plus ইয়াতে 10 cot square 90 কিমান হয় যদি cot 90 কিমান হয় কোৱা cot 90 is 0 no because sin 0 is 0 so cot 90 is 0 right ঠিক আছে so উপৰত কি আহিল তোমাৰ 0 আহিব 0 by 1 মানে কি 0 আহিব no option number a will be the right answer right typing mistake হৈছে ঠিক আছে একো নাই ঠিক আছে যাৰ যাৰ answer a আহিছে a for Assam a for Amingao will be the right answer okay chalo etu question kora yeah etu question to kora yeah sobe answer dia yeah yaar answer aise kabar come on loi lwa etut baru বেছি টাইম লগাব নালাগে still 10% good pretty 02 yeah good যাৰ answer আহিছে বাকি বিলাকৰ answer আহা নাই দীপাঞ্জলি কি হল তুমনৰ answer আহি গৈছে দীপাঞ্জলি answer আহা নাই বাকি বিলাকৰ answer কি হল কোৱা দীপাঞ্জলি answer আহি গৈছে a ঠিক আছে come let's তোমালোকে এটো বহুত মেথডেদি কৰিছা I am saying you the shortest method because exam the only thing is against us is the time
আমি কম টাইমত ম্যাক্সিমাম অ্যাটেম্প কৰিব লাগে that is the only thing so best method to কৈ আছো যদি এনেকুৱা টাইপৰ যদি কোৱেশ্চন আহে এটো মেথড লগাবা আৰু মেথডটো হল ডেভিয়েশন মেথড আমি এটো প্ৰফিট এণ্ড লছৰ কোৱেশ্চন হয় but we will do by deviation method okay ইয়াতে কৈছে if 60% of the total articles are sold at a loss of 20% if 60% of the articles are sold at a loss of 20% and the remaining 100% থাকে 100% পৰা 60% গুছি গল বাচিব কিমান তোমাৰ 40% থাকিব right 40% বাছিল এই 40% is sold at a profit of 5% ঠিক so what will be the overall percentage right so ইয়াতে আমি কি কৰিম কোৱা মাল্টিপ্লাই কৰি লও so এটো হৈ গল তোমাৰ 1200 6 to 12 1200 এটো হৈ যাব মাইনাস আৰু এপিনে হৈ যাব তোমাৰ 5 to 20 আৰু এটা 0 আহি যাব এটো পজিটিভ ডিভাইড এটো হৈ গল রাইট এখিনি তোমাৰ তানে ডেভিয়েশনটো আমি ডেভিয়েশনটো আহা নাই কিন্তু আমি জাস্ট এখিনি উলাই লৈছো কি কিমান তোমাৰ টোটাল লছত আছে কিমান তোমাৰ টোটাল প্ৰফিটত আছে সো ওভাৰঅল কি হৈছে ওভাৰঅল মোৰ মাইনাস 1200 minus 200 is equal to 1000 so 1000 is my overall loss divided by edu kiman divided by 60 plus 40 is 100 60 plus 40 is 100 so right so mur kiman ahil this negative sign indicates that ki mur loss hoy ase so mur 10% overall loss hoy ase so a for Amingao is the right answer a for Assam is the right answer so this minus signifies that there is a loss this minus 10 signifies that there is a loss that is happening overall right ঠিক আছে right যাৰ যাৰ answer আহিছে good yeah so etu question এটা solve কৰা etu question solve কৰা yeah yeah june jone answer disa Himashri Dipanjali Tumon Preeti very good so solve this chalo আহিছে কাবাৰ answer কোৱা কাবাৰ answer আহিছে কাবাৰ answer আহিছে নে C option number C আহিছে দীপাঞ্জলি তুমনৰ আহিছে এটো বহুত প্ৰবলেম হয় মোৰ ভালকৈ কৰি দিবচোন বুজাই দিব ভালকৈ ঠিক আছে ওকে সোৱা এটো কোৱেশ্চন যেতিয়া তুমি যদি এক্সামত যদি এটো কোৱেশ্চন আহে so first of all mentally prepare হৈ যাবা কি এটো বহুত ক্যালকুলেটিভ হ'ব 5 hours 15 minutes 8 seconds 6 hours 45 minutes 10 seconds calculative hobo but আমি ভয় খাব না লাগে আমি জাস্ট খেলিম অকল প্ৰথম নাম্বার কেটালে খেললম এবিলাক আমি উলাবই না লাগে ঠিক আছে and of course make sure কি তোমাক জানো ক্যালকুলেশন বিলাক রাইট থাকে নহলে বলে আকৌ ভুলে হৈ থাকিল তো আমি জাস্ট ফার্স্টৰ এই কেটা দি আমি খেলিলম ঠিক আছে ইয়াতে কৈছে the ratio of the speed of the boat of the current water is 35 and 8 the speed of the boat to the current water acha tar mane itia mo speed of the boat ok moi ki kau speed of boat speed of the boat kwa ba tumar still water tak moi ki di kau tak moi u buli kau ঠিক আছে আৰু current speed of current
speed of current, so speed of current মই v বুলি কওঁ so ইয়াতে u by v দিয়া আছে তোমাৰ 35:8 35:8 এখিনি তোমালোকে ক্লিয়াৰলি বুজি পাইছা কৈছে the boat goes along the current in 5 hours 10 minutes so ইয়াতে আমি কি জানো speed is equal to distance by time now the boat goes along the current মানে কি যোনপিনে নৌকাটো গৈ আছে যোনপিনে পানী গৈ আছে হেপিনে নৌকাটোও গৈ আছে যোনপিনে পানী গৈ আছে হেপিনে নৌকাটোও গৈ আছে তেতিয়া হলে তোমাৰ স্পিডটো বাঢ়ি যাব তোমাৰ যদি স্পিডটো বাঢ়ি যায় তেতিয়া হলে u + v হ'ব স্পিডটো কাৰেক্ট u plus v টো তোমাৰ স্পিডটো বাঢ়ি গল ন তো এখানে u plus v হৈ গল এতিয়া distance is always fixed আৰু time দিয়া আছে তোমাৰ 5 hour 10 minutes so ইটো সোয়া 5 hour 10 minutes যে লিখিছো 5 hour 10 minutes ক মই ইয়াতে hour লৈ কনভার্ট কৰি দিছো ওকে তো এতিয়া u plus v কিমান হৈ যাব কোৱা this is 43 is into ইয়াতে কিমান হৈ যাব কোৱা 5 6 30 31/6 হয়নে এটো যদি উপৰত যদি মই লৈ আনো তেতিয়া হলে 31/6 এ থাকিব 31/6 is equal to d this is the distance don't solve it here this is the distance আমি এটো পাইছো এতিয়া কৈছে what will be the time taken by the boat to come back এটা come back মানে কি তুমি এটা নিৰ্দিষ্ট ঠাইৰ পৰাহে ঘূৰি আহিবা তুমি ইয়াৰ পৰা মাজুলী গৈছা মাজুলীৰ পৰাহে তুমি ঘূৰি আহিবা নে তুমি মাজুলী গৈ কিনে তুমি বাংলাদেশৰ পৰা ঘূৰি আহিবা এনেকুৱা নহয় ন এটা নিৰ্দিষ্ট ষ্টাইলত তুমি যাবা সেই নিৰ্দিষ্ট ষ্টাইল পৰা তুমি ঘূৰি আহিবা কাৰেক্ট তো এতিয়া ডিসটেন্স হইতে ফিক্স হৈ আছে এতিয়া মই যদি গৈছো with the flow of the current with the flow of the river and যেতিয়া মই ৰিটাৰ্ন কৰিম I will be coming against the flow of the river এখিনি কনসেপ্ট তোমালোকে বুজা বহুত ইম্পৰ্টেন্ট when you are going with the flow of the current because কোৱা হৈছে goes along with the current তুমি গৈ আছা কারেন্টৰ স্পিডৰ বোট আৰু তোমাৰ যোনটো ৰিভাৰ আছে দুটা এটা সাইডে গৈ আছা বাট যেতিয়া ৰিটাৰ্ন কৰিবা তে তোমাৰ বোটটো তো উল্টাকে আহিব কারেন্টটো এই সাইডে যাব তো তোমাৰ স্পিডটো কমি যাব এই কেছত কি হ'ব তোমাৰ u minus v হ'ব right because you are coming against the current so u minus v is equal to distance by time distance a2 হয় don't calculate distance a2 হয় so u minus v যদি মই কৰো so কিমান আহি যাব কোৱা a2 হৈ যাব 727 is equal to distance a2 দিয়া আছে 43 into 31/6 and this is the time correct time to তোমাৰ এখিনি আহি গৈছে right time এতিয়া তোমাৰ এখিনিৰ পৰা time টো উলালে হল so time টো যদি মই উলাব যাও তো এটো কিমান আহিব কোৱা so এটো মাল্টিপ্লাই কৰি লও আৰু এপিনে মাল্টিপ্লাই কৰি লও so t is equal to 3 1 is 3 3 1 3 3 3 9 3 and 3 is 9 4 and 1 is 4 so 13 3 carry 1 4 3 12 আৰু 1 13 right 13 এপিনে হৈ গৈছে আৰু এপিনে কিমান হ'ব 7 6 42 carry 4 আৰু 12 plus 4 16 162 133 162 এতিয়া চোৱা তোমাৰ आंसर আহি গল টাইম লবই না লাগে এতিয়া 162 যদি মই তোমাৰ ডিভাইড কৰো 133 যদি মই ডিভাইড কৰো তেতিয়া হলে বাস তুমি এটো চাব লাগে কি কিমান টাইম চেলি যাব যদি মই 162 into 5 কৰো তেতিয়া হলে কিমান আহিব 5 5 25 carry 2 5 6 30 32 carry 3 513 is 825 so মোক ইমান নালাগে right 8 hours 33 minutes correct so মোক এটা যদি গোটেইখিনি যাব লাগিব তেতিয়া হলে এখিনি নহব মই আৰু আগবাই যাব লাগিব because 5 এদি গলে 5 এদি মই 165 কৰিছো so 825 এ আহিছে I need to go on a more higher level so এতিয়া মই ডাইৰেক্টলি মই এটা কি কৰো ডাইৰেক্টলি 5 টো কাটি কিনে মই এটা ডাইৰেক্টলি বেছি যাব লাগিব so মই ডাইৰেক্টলি ল 8 8 লোৱাৰ লগে লগে মাল্টিপ্লাই যদি 8 কৰি দিলে কিমান হ'ব 5 8 40 carry 4 8 6 48
1320 আহিছে তাৰ মানে 8 টাইমছ যাব 8 টাইমছ গলে 1320 আহিল মোটামুটি 8 টাইমছ অলপমান বেছি যাব সো 8 টাইমছ অলপমান বেছি মোৰ এটাই অপচন আছে অপচন নম্বৰ সি C4 চৰাই দিও কারেক্ট C4 চৰাই দিও এটাই অপচন আছে হেতুৱে মোৰ কারেক্ট আনসাৰ হৈ যাব হেতুৱে মোৰ কারেক্ট আনসাৰ হৈ যাব মই গোটে সলভ কৰিবই না লাগে তাতে আমি লেভেল দিব না লাগে কি আমি জানো আমি সব পারগত ভাই এটা কোশ্চেন আছে গম পালা কি 8 টাইমছ এদি আহি আছে 8 টাইমছ লগোৱা 8 hour 13 minutes এটোৱে হ'ব সো এটো আনসাৰ মাৰা আৰু উলোৱা no need to solve this question এনেকৈ আহিব যত অলপ ক্যালকুলেটিভ হ'ব আৰু তুমি অপচন সেদিও তুমি খেলিব পাৰিবা এটোৱে তোমাক প্ৰ্যাকটিস যে মই কৰাই আছো এইবোৰ টেকনিকে মই তোমাক হেল্প কৰিব মই যে কৈ আছো এইবোৰ টেকনিকে তোমাক হেল্প কৰিব ডিউৰিং দা এক্সামিনেশন correct during the examination these are the techniques that will be helping you out no need to solve completely এটা ডিভাইড কৰি উলাব পাৰিবা that is not required তুমি এনে কৰা না কৰি কি আনসাৰটো দিয়া আনসাৰ দি কিনে আমি উলোৱা I hope everyone is correct right শিহানে correct কৈছে কি 8 এটা অপচনে আছে correct right ঠিক আছে correct তো এতিয়া আমি আগবাঢ়িছো নেক্সট কোৱেশ্চনটো লৈকে চলো নেক্সট কোৱেশ্চনটো এটো সলভ কৰা চলো সলভ ইট ফাস্ট এইবোৰ কি কয় দীপাঞ্জলি পাদুৰি ওই এইবোৰ কমেন্টস এইবোৰ মোৰ ক্লাছত নকৰিবা দেই ঠিক আছে মই ব্লক মাৰি দিম তোমালোকক তোমাৰ যিয়ে নাম OGBG ঠিক আছে OHBG এইবোৰ নকৰিবা The answer আহিছে কাবাৰ 250 ठीक है कोई फर्क नहीं पड़ता मुझे करिए ना ब्लॉक डोंट प्रोवोक मी ओवर हियर ठीक है ব্লক কৰি দিলে মোৰো একো না যায় তুমি বেলেগ আইডি বনাই লবা তোমাৰ এটো ৰিয়েল নেম নেকি মাদাৰে এটো নাম ৰাখিছে তোমাৰ OGBGGAT দিস ইজ ৰিয়েল নেম যদি তুমি হসাকে যদি জেনুইন হয় তো ৰিয়েল নেমত আহা তেনেকে ৰিয়েল নেম ইয়াতে আছে তুমন আছে প্ৰীতি আছে দীপাঞ্জলি আছে কাম উইথ ৰিয়েল নেম don't do all this nonsense in my class okay পঢ়িব আহিছা কৰা চুপচাপ এনসাৰ দিয়া আৰু ঘৰ যোৱা চলো so a seller marks an item for 500 and sells it at a discount of 25% so আমি আগৰ পৰাই জানো কি আমি ক্লাছত শিকিছো কি CP থাকে তোমাৰ মাৰ্ক প্ৰাইস থাকে আৰু তোমাৰ সেলিং প্ৰাইস থাকে ডিসকাউন্ট তো সদায় কত লাগে ডিসকাউন্ট তো সদায় তোমাৰ লাগে মাৰ্ক প্ৰাইসত লাগে কারেক্ট আমি এটো আগৰতে জানো right এতিয়া ৰবা কত লিখিলো ন তো এটা হৈ গল তোমাৰ CP এটা হৈ গল তোমাৰ MP আৰু এটা হৈ গল তোমাৰ SP correct এতিয়া কৈছে a seller marks an item for 500 না mark price হৈ গল তোমাৰ 500 কৈছে ডিসকাউন্ট দিয়ে এটা ডিসকাউন্ট অফ 25% ডিসকাউন্ট দিয়ে যদি 25% ডিসকাউন্ট দিয়ে তো 75% বিকি দিয়ে correct এখৰ যদি 25% যদি তোমাক যদি ডিসকাউন্ট দি দিলে তো তুমি কিনিবা 75% সো মই কি কৰো মই ডাইৰেক্ট 500 75% উলাই লও 500 75% উলালে কিমান হ'ব কোৱা 5525 carry 2 57 35 37 তো 375 correct 375 so after discount my selling price is kiman after discount my selling price is 375 correct তাৰপিছত কৈছে he also gives a gift worth of rupees 65 a 65 he gift worth দি দিছে rupees 65 কিবা এটা কুপন দিছে বা কিবা এটা আৰু মাফ কৰি দিছে ঠিক আছে ভাই শপকিপাৰ বড়া দিলদাৰ হোগা 65% আৰু 65 rupees 60 আৰু মাইনাস কৰি দিছে তাৰপিছত কৈছে he still makes a profit of 24% he still makes a profit of 24% এই লাইনটো বুজি পাইছা
এই লাইনটো বুজি পাইছা কাৰেক্ট এতিয়া এই 65 যে হি যে আৰু যে ডিসকাউন্ট দি দিলে মানে পইচাটো মাইনাস কৰি দিলে তো এটো তোমাৰ সেলিং প্ৰাইসৰ পৰাই মাইনাস হ'ব হি যদি 65 পইচা তাক যদি দিয়ে বা 65 পইচা যদি হি নলয় কথাটো একেই হল ন কি ম্যাডাম আপোনাৰ বা স্যার আপোনাৰ হৈছে 375 কিন্তু মই আপোনাক আৰু 65 रुपीस লেস কৰি দিলো বা 65 পইচাটো আপোনাক দিলো সো 65 টো সেলিং প্ৰাইসৰ পৰা ডিডাক্ট হ'ব সেলিং প্ৰাইসৰ পৰা ডিডাক্ট হোৱাৰ লগে লগে বাচিব কিমান তোমাৰ 310 বাছিল মানে 500 টকাৰ বস্তুটো তুমি 310 ত কিনিছাগে এতিয়া কৈছে what is the cost price of the item so cost price of the item যদি সুধিছে তেতিয়া হলে আমি এটো আৰু ইয়াৰে ভ্যালু ইকুৱেট কৰিব লাগিব তাৰ মানে 124 should be equal to 310 তাৰে পৰা আমি 100 ৰ ভ্যালু উলালে হল so 310 divided by 124 into 100 correct নহয় উল্টা হৈ গল ন নেকি মানে এইটো আমি ইকুৱেট কৰিব লাগে তেতিয়া ইকুৱেট কৰিবৰ কাৰণে কি হৈ যাব 310 should be equal to 124 so আৰু আমি 100 ৰ ভ্যালু উলাব লাগে 100 ৰ ভ্যালু উলাব গলে কি হ'ব 124 by 3110 into 100 so এটো ক্যান্সেল কৰিলে এটো কিমান টাইম যাব 4 times so 4 into 10 40 ইয়াতে তো হেতু আহা নাই so 124 ক ইকুৱেট কৰিব লাগিব ৰবা right so 124 আছে ন সেলিং প্ৰাইস তো ঠিকে আছে নে কোশ্চেনটো 310 সেলিং প্ৰাইস ঠিকে আছে right cp 250 আহি আছে ন সবাই 250 আহি আছে right so এতিয়া 124 ৰ ভ্যালু আমি 310 ৰ লগত ইকুৱেট যদি কৰো আৰু 100 ৰ ভ্যালু যদি উলাব লাগে তেতিয়ালে আমি কি কৰিম 310 divided by 124 100 ৰ ভ্যালু যদি উলাব লাগে ইকুৱেল টু ইনটু 100% right so এটো তুমি ক্যালকুলেট যদি কৰা 124 divided by 31000 so 142 into 2 times কিমান আহি যাব 428 আৰু 24 so এটো হৈ যাব 2 এটো কিমান হৈ যাব right 52 so 5 times যদি যায় so 5 to 20 5 to 10 right so answer will be তোমাৰ 250 আহি আছে এটো যদি মই ক্যালকুলেট কৰি কিনে যদি মই ইন শর্ট যদি মই কওঁ so this goes by 250 right 250 option number C আহিছে right C for Soido is the right answer right right 24 fraction ulai dile easy hobo neki fraction dio koribo para etuo koribo para there is different ways this is not the only way to solve the question there are different ways to solve the question correct C answer is the correct answer right right june jeneke answer to korisa koribo parile hol ha so this is one of the way etu enake equate kori kino koribo para but if you have different process that is also good so C4 Soradio is the right answer chalo moving to the next question yeah etu question solve kora here is the timer chalo solve kora এই question to answer to lukai goise no yeah side option দেখা পাইছা কৰা answer to কৰা yeah answer dia yeah bakiবোৰ answer dia roba দীপাঞ্জলি ও এবোৰ ঠিক আছে ৰবা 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 এক মিনিট ৰবা
চোৱা তোমাৰ যোনটো নাম আছে তোমাৰ ফেক নেম যোনটো হয় OHBGG8E, তো তোমাক মই এবাৰ ৱাৰ্নিং দিছোঁ কি এইবোৰ ফাল্টামি ক্লাছত নকৰিবা, বাট ষ্টিল তুমি এইবিলাক ফাল্টামি কৰি আছা। ক্লাছতে ছোৱালী এজনী কমপ্লেইন কৰি আছে ছাৰ কোনবা হয় সব ক্লাছত মোক এনেকৈ কৈ থাকে, সব ক্লাছত গৈ কিনে এনেকৈ হেৰাছ কৰি থাকা নেকি? হে যদি এনেকৈ স্ক্ৰীনশ্বট যদি লৈ কিনে যদি পুলিচত দি দিব লগা হয়, বেটা ওলাই কিনে দি দিব তোমাক। ছাৰ इसको ব্লক कर दीजिए প্লিজ, এইবোৰ মানুহ ক্লাছত নালাগে মোক। ঠিক আছে, চলো coming back to the question. aha, so ইয়াতে কি কৈছে, during the first year the population of a town increases by 10%, in the second year it decreases by 10%, and at the end of second year its population is 473,220. তোমাৰ এনসাৰটো C আহিছে, ঠিক আছে। তুমি সেই সিরিজ মেথডেদি কৰা ট্রাই কৰা, তুমি ফ্র্যাকশন মেথডে যদি পাৰিছা ভেরি গুড। সো ফ্র্যাকশন মেথডৰ বাহিৰত সিরিজ মেথড মানে এই ডাইরেক্ট এটা লাইনত যে আমি লিখো যে যেনেকৈ প্ৰথমতে আছিল x, তো xৰ কি হৈ যাব, ইনক্ৰিজেস বাই 10%, 110 বাই 100 হৈ গল। তাৰপিছত কি কৈছে, এণ্ড সেকেন্ড ডিক্ৰিজেস বাই 10%, সো এইটো 90% হৈ গল, 90 বাই 100, ৰাইট। তাৰপিছত কৈছে এট দ্য এণ্ড অফ দ্য সেকেন্ড ইয়াৰ দ্য পপুলেশ্যন ইজ কিমান, 473,220, এইটো হৈ গল। তো এতিয়া মই কি জানো, মই এইটো কথা গম পাইছো কি বাস ইয়াৰে x ৰ ভ্যালুটো ওলালে হল। যদি x ৰ ভ্যালু ওলাব যাও তেতিয়া হলে এইটো কিমান যাব, 11 কিমান, 11 4 is 44, so this comes up 33, 11 3020, and 9 যদি মই কাটিব যাও তেতিয়া হলে 9 4 36 7 8 0 right, 00 নহয়, সিঙ্গল 0 আহে, দুটা 0 আহিব। সো ইয়াৰে আনসাৰটো কি আহিব তোমাৰ, তো ইয়াৰে আনসাৰটো কি আহিব, তো x equal to 478,000, ঠিক আছে। C for Soyaido will be the right answer. C for Soyaido will be the right answer. ঠিক আছে, আনসার আহিছে সবৰে। দিয়া দীপাঞ্জলি, এইটো সেই মানুহটোক ব্লক কৰি দিছো, ঠিক আছে দিয়া। এইবোৰ আহি থাকে অনলাইনত, and this is not the first time I am dealing with this, ঠিক আছে, একো নাই। তো এই মানুহটোক ব্লক কৰি দিয়া হৈছে, তুমি ক্লাছ কৰা, এটেন্ড কৰা, এনসাৰ দিয়া, দিয়া ফটাফট এইটো সলভ কৰা। এতিয়া এইটো সলভ কৰা, লৈ লোৱা 2 মিনিট মান লৈ লোৱা এইটো সলভ কৰাৰ কাৰণে, এইটো সলভ কৰাৰ কাৰণে 2 মিনিট মান দি দিয়া। ফ্ৰেকশন হ'ব হ'ব, যেনেকৈ ইচ্ছা সেনেকৈ কৰিলে হ'ল। ষোল্লজনে চাই আছা বাট লাইক কোনো কৰা নাই, কৰি দিবা ভাই, দিয়া। দিয়া সলভ কৰা, এইটো 2 মিনিট মান লৈ লোৱা লাগিলে। আহিছে কাৰোবাৰ এনসাৰ, আহিছে কাৰোবাৰ এনসাৰ আহিছে, কোৱা। গুড ইভিনিং নমিতা, ওয়েলকাম টু দ্য ক্লাস। দিয়া এইটো সলভ কৰা, এনসাৰ আহিছে।
দিয়া 2 মিনিট হৈ গ'ল এনসার সি আহিছে হিমাশ্ৰী সি এনসার দিছে গুড ইভিনিং মনু ব্লগস গুড ইভিনিং এনসার দিয়া যোনে এনসার দিছা এনসারটো দিয়া আবার এনসার আহিছে বি অপশন আহিছে 1 মেথছ ক্লাছটো কিমান পৰা কৰে স্যাৰ মই আজি ফাৰ্ষ্ট টাইম আহিছো মেথছ ক্লাছ তোমাৰ গধূলি 5:30 5:45 থাকে আমি এপেক্স বেংকৰ কৰি আছো ঠিক আছে মনু এপেক্স বেংকৰ আমি কৰি আছো দিস ইজ এক্সপেক্টেড পেপাৰ নম্বৰ কিমান আজি 15 হয় ইয়াৰে আগত আমি 14টা পেপাৰ আমি কৰিছো তুমি যদি চোৱা নাই তুমি এইকেইটা চাই ল'বা অপশন নম্বৰ বি আহিছে ঠিক আছে ওকে চলো সলভ কৰো আহা তো ইয়াতে মই এইটোৱে গম পাইছো কি ইয়াতে এইটোৱে গম পাইছো কি এইটো এই ৰেচিপ্ৰকেট সেইটোৱে লগাব লাগিব ৰেচিপ্ৰকেটিং চিষ্টেমটো তাৰ বাহিৰে একো নাই উপায় ৰেচিপ্ৰকেট কৰি কিনে কৰিব লাগিব ঠিক আছে আহা আমি কৰো আহা তো ইয়াতে তোমাৰ দিয়া আছে তো ঠিক আছে সবৰ ৰেচিপ্ৰকেটটো কৰি লওঁ সো 3√2 ইনটু কি হৈ যাব তোমাৰ √6 plus √3 হৈ যাব ৰাইট আৰু দিস উইল বি a square minus b square so this is be 6 minus 3 minus so এটো এনেকে 4√3 হৈ যাব আৰু এটো কিমান হৈ যাব √6 plus √2 হৈ যাব আৰু এটো কিমান হৈ যাব a square minus b square যদি মই কৰিব যাও 6 minus 3 is 3 আৰু 6 minus 4 is 6 minus 2 is 4 6 minus 3 is so directly মই লিখি দিও 3 লিখি দিও ন ঠিক আছে this is 4 ঠিক আছে আৰু এপিনে কিমান হৈ যাব কোৱা this will be 6 into root over of 8 plus root over of 12 divided by এটো কিমান হৈ যাব 12 minus 8 12 minus 8 কিমান হৈ যাব is equal to 4 12 minus 8 is equal to 4 correct এখিলৈকে ঠিক আছে so these three I can cancel this 4 I can cancel so এটো কিমান হৈ যাব তোমাৰ root 6 to 12 root to 12 plus 3 to the root 6 minus this will be 6 3 root over of 18 minus 3 to the 6 correct minus etu moi ki koriba paru this will be 3 by 2 aru this root 8 is ki root 8 is 2 root 2 right root 8 is 2 root 2 plus etu kiman hoy jabo 3 by 2 into atia root 12 ami ki kobo paru root 12 will be 2 root 3 right 2 root 3 correct এখিলৈকে আহিছে so ইয়াৰ পৰা মই কি কব পাৰো this plus 6 and minus 6 get cancel 12 আৰু 18 so 12 আৰু 18 যদি minus কৰো কিমান আহি যাব minus 6 আহি যাব minus 6 হৈ গল এটো ঠিক আছে minus কিমান আহি যাব এটো this will be 3 root 2 this will be 3 root 2 plus this will be 3 root 3 correct so this 6 ok মই কি লিখিব পাৰো 2 into 3 এ হ'ব correct 2 into 3 এ হ'ব তোমালোকে आंसर কি আহিছে কোৱাচোন ৰবা এটো এনেকে আমি হেই কৰিব নোৱাৰিম so ৰবা এটো তো ঠিক আছে এখিনি ঠিক আছে so মই 12 ক কি লিখিব পাৰো 12 ক লিখিব পাৰো কিমান 12 ক লিখিব পাৰো মই 2 root 3 right 12 ক মই লিখিব পাৰো this is 2 root 3 minus 18 ক কি লিখিম 9 to the 18 so 3 root 2 minus 3 root 2 এখিলৈকে ঠিক আছে এখিলৈকে ঠিক আছে আছে এখিলৈকে দি মোৰ ঠিক আছে তেতিয়া হলে মই কি কব পাৰো কি this is 2 root 3 আৰু root 3 কৈছে 2 root 3 and 2 root 3 this will be 5 root 3 5 root 3 হৈ গল and this will be এটো প্লাস হৈ আছে this is minus হৈ আছে আৰু এটো minus হৈ আছে ন this will be minus 6 root 2
ক'বাত সাইন এটা মিস্টেক হৈ আছে তেতিয়াহলে ৰবা এইটো দিস মাইনাস দেখিছা এইটো ভুল হৈ আছে ইয়াতে ৰবা মই তোমাক দেখাই দিম এই মাইনাসটো এপিনে এই মাইনাসটো এপিনেও হ'ব সো এই বস্তুটো হৈ যাব মোৰ মাইনাস এইটো মাইনাস হৈ যোৱাৰ লগে লগে কি হ'ব কোৱা এপিনে মাইনাস হ'ব ন তেতিয়াহলে যদি মাইনাস হৈ যায় তেতিয়াহলে চাও ঠিকে আছে তো সব এইটো যদি মাইনাস হৈ যায় তেতিয়াহলে এইটো হৈ যাব তোমাৰ প্লাস তেতিয়াহলে এই বস্তুটো যোনটো আছে তোমাৰ এই বস্তুটো হৈ যাব তোমাৰ ক্যান্সেল হৈ যোৱাৰ লগে লগে this 3 plus 2 is 5 অপশন নম্বৰ ডি আহিব অপশন নম্বৰ ডি will be the right answer এবাৰ চাই লোৱাচোন সবে ডি আহিছে নে তোমালোকৰ বেলেগ বেলেগ आंसर আহিছে দেখোন কোনবা বি দি আছা কোনবা বেলেগ দি আছা বেলেগ দি আছা 5 root 3 yes 5 root 3 will be the right answer right 5 root 3 will be the right answer ঠিক আছে ঠিক চলো right ঠিক আছে ডি দিছে স্যার ঠিক আছে চলো মুভিং টু the next question দিয়া এটু কৰা এইটো কৰা ক্লাছ আগে আই কোনে চলো দিয়া ঠিক আছে কাৰ কাৰ आंसर আহিছে কোৱা কাৰ কাৰ आंसर আহিছে 125 আহিছে ঠিক আছে সো এনেকুৱা টাইপৰ কোৱেশ্চন চোৱা find the least number which gets the same remainder 5 when divided by 6 5 24 sorry 6 10 15 24 so এনেকুৱা টাইপৰ কোৱেশ্চনটো তুমি কি কৰিব লাগে তুমি জেনাৰেলি সবতকে সৰু নাম্বাৰ এটা উঠাই লোৱা ডিভাইড কৰা ডিভাইড বাই 6 ডিভাইড বাই 10 ডিভাইড বাই 15 ডিভাইড বাই 24 সো তাতে সবতে ৰিমাইন্ডাৰ 5 আহিব লাগে কোনটো নাম্বাৰত এনেকৈ সবতকে সবৰ ৰিমাইন্ডাৰটো 5 আহিব তো এইটো এটা মেথড তুমি কৰিব পাৰা মানে সবতকে লিষ্ট নাম্বাৰটো লোৱা লিষ্ট নাম্বাৰ ধৰি লোৱা তুমি 120 ললা ইউ ডিভাইড বাই 6 দেন সালা যদি আহিছে নাই 5 দেন 6 গুচাই কিনে আকৌ তুমি 10 ৰে ডিভাইড কৰা দেন আকৌ 15 ৰে ডিভাইড কৰা আকৌ 24 ডিভাইড কৰা সো গোটেইটা অপচন চেক কৰি লবা এটা অপচন কাৰেক্ট হ'ব এটো आंसर হ'ব কিন্তু কোৱেশ্চন তেতিয়া তোমাৰ অলপমান কমপ্লিকেট হৈ যাব যদি তোমাক যদি এটা ইয়াতে যদি তোমাক কৈ দিয়ে কি ফাইন্ড দা সাম অফ দা নাম্বাৰস ফাইন্ড দা সাম অফ দা ডিজিটস ঠিক আছে ইয়াতে কৈছে ফাইন্ড দা লিষ্ট নাম্বাৰটো নাম্বাৰটো ওলাব দিছে যদি কলে হয় ফাইন্ড দা সাম অফ দা ডিজিটস ফাইন্ড দা সাম অফ দা ডিজিটস দিলে কি কৰিলা তেতিয়া কোৱেশ্চনটো অলপমান কমপ্লিকেটেড হৈ যায় মানে কমপ্লিকেট নহয় তোমালোকৰ প্ৰেক্টিস নাথাকিবৰ কাৰণে তোমালোক অলপমান টান পাব পাৰা বাট এনসাৰটো মই কৈ দিও যদি লিষ্ট নাম্বাৰ যদি আহে যদি হাইয়েস্ট নাম্বাৰ আহে তো আমি কি কৰিব লাগে আমি ডিফাৰেন্স উলাই কিনে তাৰ এইচচিএফ টো লও আমি রাইট যদি হাইয়েস্ট নাম্বাৰ গ্ৰেটেস্ট নাম্বাৰ যদি কয় তেতিয়াহলে তিনটা নাম্বাৰ থাকে ফাৰ্স্ট মাইনাস 2 ফাৰ্স্ট মাইনাস 3 সেকেন্ড মাইনাস 2 তো এই তিনটা ডিফাৰেন্স লৈ কিনে আমি তাৰ এইচচিএফ টো লও তো হেতু এই নাম্বাৰটো হৈ যায় কিন্তু যদি এটো যদি কোৱা থাকে লিষ্ট নাম্বাৰ যদি কোৱা থাকে তেতিয়াহলে আমি কি কৰিম তেতিয়াহলে আমি the number will be
LCM of 6, 10, 15 and 24 into k plus 6. So LCM of 6, 10, 15, 24 will be ki 120. A k2 as a factor thakibo plus 6 nohoy etu 5 hobo. 6 nohoy etu 5 hobo. Correct? Etu 5 hobo. Etu 5. So yate ami eta k er value 1 put korim, 2 put korim, 3 put korim, heneke ami so and so side e thakim. So jodi ami k er value jodi 1 put koru tetia hole ki hobo 120 plus 5, that is 125, that is C for Soraidio is the right answer. C for Soraidio is the right answer. Sir bhale ase na apuni? Yes, moi bhale asu Pallavi. ঠিক আছে ক্লাছত আহাটো লেট হৈছে একো নাই জি হৈছে তুমি ক্লাস এতিয়া কৰা ওকে ওকে দিয়া বুজি পাইছা সকলোৱে आंसर আহিছে নে সবৰে বেংক এক্সাম নিদিও স্যার হলিও পাব আহিছো this bank is not typical তোমাৰ IBPS PO clerk type এনেকুৱা নহয় এটো বেংকত তোমাৰ GS সুধিব জেনাৰেল অ্যাৱেৰনেস সুধিব ইংলিশ সুধিব ঠিক আছে ম্যাথছ ৰিজনিং থাকিব ঠিক তো this is an apex bank not like IBPS like এনেকুৱা টাইপৰ পেপাৰ নাহে যো তোমাৰ সেকশনাল টাইমিং থাকিব সেকশনাল কাট অফ থাকিব হেনেকুৱা নহয় ইয়াতে 2 ঘন্টা পেপাৰ হ'ব আই গেস 2 ঘন্টা পেপাৰ তোমাৰ 120 টা কোৱেশ্চনস থাকিব সলভ ইট ৰাইট সলভ ইট স্যার PYQ কোৱেশ্চন PYQ বেসিসতে কোৱেশ্চনস কৰাই আছো ভাই শ্ৰীহান PYQ বেসিসতে মই কোৱেশ্চনস কৰাই আছো ওকে চলো মুভিং টু দ্য নেক্সট কোৱেশ্চন এটো সলভ কৰা या एटू सिम्प्लिफिकेशन इजी আছে দিয়া কৰা या एटू सिम्प्लिफिकेशन इजी আছে দিয়া কৰা কৰা জুনে জুনে চাই আছা ক্লাস 2 কৰা आंसर দিয়া কমেন্ট সেকশন आंसर দিয়া 5 5 5 5 5 তো आंसर তো সবৰে 5 আহা স্টার্ট কৰিছে ইয়াতে কি হৈ আছে সোৱা this is 181 হৈ গলে 9 25 5 correct verbally কৰিব পাৰি জুনে জুনে आंसर দিছা 5 that is very good it is very good okay chalo moving to the next question solve it chalo solve kora yeah solve kora right correct 5 sobe answer correctly disa good 5 answer june disa very good etu kora দেইথুন দুইমারি ঠিক আছে জুনে आंसर দিছা গুড ভেরি গুড ভালে ভালকে आंसर দিছা ভালে আৰু তো এটো সলভ কৰা কিমান আহিব 61.32 the right answer সবৰে 61.32 আহিছে সবৰে आंसर C আহিছে correct C for Soraidio ahi আছে good very good so তোমালোকে ইয়াতে যোনটো মেথড লগাইছা হেতু মেথড কমেন্ট সেকশনত কৈ দিব পাৰা বাট মই ইয়াতে তোমাক এটা ধুনিয়া সে ইজি সে মেথড কৈ আছো ডেভিয়েশন মেথডত কৰিব পাৰি আমি ঠিক আছে তো ইয়াতে কৈছে কি 50% 60% আৰু 70% right find the approximate percent of aggregate marks scored by Ramesh who obtained 50%, 60%, 70% marks in the 3 examination with maximum marks kiman 100 maximum marks of 130 and 150 ঠিক আছে maximum marks ইমান দিয়া আছে যদি maximum marks যদি ইমান যদি দিয়া আছে তো maximum marks এই 100 মাৰ্কৰ ভিতৰত ই 50% হে পাইছে এই 60 ইয়াৰ 130 মাৰ্কৰ ভিতৰত ই 60% হে পাইছে আৰু 150 মাৰ্কছৰ ভিতৰত ই 70% হে পাইছে এতিয়া হলে a0 যদি মই কাটি দিও তেতিয়া হলে ইয়াতে কি আহিব কোৱা 5500 আৰু 78 780
780 और 15.5 किमान 105 15.7 is 105 right 15.7 is 105 so it is 0 8 plus 8 13 13 12 13 3 carry 1 2 2330 now 2330 you can divide it by how much 10 plus 23 10 plus 13 is 23 23 plus 15 কিমান হ'ব 23 আৰু যদি 15 কৰো মই 38 আহি যাব সো 38 এৰে তুমি ডিভাইড কৰিলে হ'ল এতিয়া 38 এৰে তুমি যদি ডিভাইড কৰা এটো তোমাৰ মোটামোটি 6 টাইমছ যাব 61.32 will be the right answer এনেকুৱা 61 আহিছে right 61 point right 233880 ঠিক আছে হা 0 ইপিনে বলা চাই লবা আৰু ঠিক আছে so this is one of the good way right তোমালোকে জানাই কৈছা দীপাঞ্জলি তুমন very good right very good this is the correct way to solve the question namita good answer Srijan Marco jone answer is very good okay chalo moving to the next question আৰু কেটা question আছে আচ্ছা চলো এটো last question এই last question টো কৰা তোমালোকে this is the last question for the day chalo last question for the day kora this is the last question for the day kora sobe answer dia this is the last question for the day kora answer kora so yate koise ki if 24 is the LCM of two numbers and the numbers are in the ratio 1 and 2 এতিয়া নাম্বাৰছৰ ৰেশিও দিয়া আছে 1 and 2 1:2 যদি দিয়া আছে সো তাৰে এলসিএম কিমান হ'ব 1 আৰু 2 এলসিএম কিমান হ'ব 2 এ হ'ব এই 2 ভ্যালুটো আমি ইকুৱেট কৰি দিম কিহৰ লগত 24 ৰ লগত সো 1 ৰ ভ্যালু আমাৰ আহি যাব কিমান 12 আহি যাব তাৰ মানে কি the numbers are কি 12 and 24 the numbers are 12 and 24 koise ki etia find the product of the two numbers so now we have to find the product of the two numbers product of 12 and 24 12 and 24 koile kiman hobo 12 for 48 carry 4 12 for 24 288 option number c for Saraidio c for Saraidio is the right answer I hope everyone is correct with this question sobore answer etue ahise ne 288 ঠিক আছে মার্কো পল্লবী শ্রীহান ঠিক আরে এটু কোন হয় এটু ই বেলেগ ফেক আইডি আইডি বনাই কিনে ই ইয়াতে ক্লাছত আহি কিনে পুলিচৰ ভয় খোৱা লৰা নহয় আগতো গৈছো কৈ থৈছো স্যার আই নিড টু টেল ইউ সামথিং আই এম এক্সট্রিমলি সরি আচ্ছা ঠিক আছে ব্লক নকৰিব ই এক্সট্রিমলি সরি কৈ আছে ঠিক আছে সরি কৈছা ক্লাছত বাট ক্লাছত অভদ্ৰামি নকৰিবা ক্লাছত ভদ্ৰকে থাকিবা ঠিক আছে or else you can leave my class I don't have any problem ঠিক আছে ক্লাছত অভদ্ৰামি নকৰিবা ক্লাছত ভদ্ৰকে থাকিবা ঠিক তো ঠিক আছে তো বাদ দিয়া so answer to 288 is the right answer তো আজি আমি ক্লাস এখিনিতে সামৰিছো তো এতিয়া সোৱা আমাৰ ইয়াতে কোৰ্সেস এক মিনিট ৰবা মাইক টো অন কৰি দিওক অন আছে তো সৰি হয় এটা এই কল আহি গল সো এইবোৰ কোৰ্সেস अवेलेबल আছে স্কৰডেমিৰ তাতে so ADRE CTET Assam Police GT PGT Assam Forest so if you are interested in taking up any of the course to make your selection stronger right তানে যদি কাবা যে বেসিক্স ঠিক কৰিব আছে ম্যাথ ঠিক কৰিব আছে তুমি লাগে বেসিক্স অলপমান নাজানা ঠিক সো হিয়তৰ কাৰণে এই কোৰ্সটো তোমালোকে লব পাৰা right so course to লোৱাৰ কাৰণে this is the number that you can call upon etut call korile hol ঠিক etut call korile hol ঠিক আছে এটো নাম্বার কল কৰিলে হল ঠিক আছে ওকে তো আজিৰ ক্লাস মই এখিনিতে সামৰিছো লগ পাম আকৌ নেক্সট ক্লাছত till then okay you keep studying
ভালকে থাকিবা। বাই বাই, থেংক ইউ।